달러, 2만 원 캐롤을 어금이야 허마저 비싸더라 비슷한 선물을 벌크온즈와 오줌 못한 비주위 쇼크하게 돼서 몰라서 얼른 많은 벌머시 자료 파에 하기는 홍락홍을 바래 리 오스카 브라스카 라포라 지고비기아니 홍이나 기기 보험원 아니 오스카 몬드마랑 닥터 미래인 록스타 수리코너 바베 라시오 스와나고몬 보다 라포라 서로 세켜 보이사로 다호를 몰 안토리 고비런던 전화로 아말 리몬전 룰타고리 아지 이 룰티스탄 보호 포스터 브리핑 과라 바베 아플라루고 미소로베 마이 피터고 이 포조토 GNRC 호스피탈로 대 미주족 코에 우리 룩이 시기사 프로단 코이고를 걱정 있어 2008 সনৰ পৰা জি এন আৰ চি হস্পিটেলৰ স্বাস্থ্য শাখাৰ যোগী বিভাগত 2,41,390 গৰাকী ৰোগী অৰ্থ বিভাগত 38,557 গৰাকী আৰু 15,996 গৰাকী ৰোগীৰ অস্ত্ৰোপচাৰ হৈছে জি এন আৰ চি স্বৰ্ণাইলৰ বৰ্তমান 45 গৰাকী চিকিৎসক 115 গৰাকী নাৰ্ছ আৰু 252 গৰাকী কৰ্মচাৰীক আমি সংস্থাপন দিবলৈ সক্ষম হৈছোঁ জিএনআরসি হস্পিটালের মূল মন্ত্র হল রাইজক স্বাস্থ্য রক্ষা ব্যবস্থা পূর্ণ বিষয়ে সজাগ করা এনে প্রচেষ্টায় প্রায় 50% রোগ নোহা করে রাখবেন রাইজক ঘরে ঘরে গিয়ে সজাগ করবেন ইতিমধ্যে জিএনআরসিয়ে 2,700 কর্মচারী স্বাস্থ্য মিত্র হিসাবে প্রশিক্ষণ দিয়ে নিযুক্তি দিছে এওঁলোকৰ বেশিরভাগই মহিলা তেওঁলোকে প্ৰতিদিনে প্ৰতিজনে 500 মানুহৰ ঘৰলৈ গৈ স্বাস্থ্য ৰক্ষা নিয়মবোৰ শিকাই দিয়াৰ লগতে ব্যক্তিগত আৰু পাৰিবাৰিক জীৱনত নিৰোগী হৈ থকা কৌশলসমূহো প্ৰয়োগ কৰা দেখুৱাই দিয়ে ৰোগ হোৱাৰ পাছত চিকিৎসা দিয়াৰ প্ৰয়োজনীয়তা আমি লৈ কৰিব নোৱাৰোঁ কিন্তু যদিহে আৰম্ভণি ৰোগ নিৰূপণ আৰু চিকিৎসা কৰিব পাৰি তেন্তে ৰোগী আৰু পৰিয়ালৰ দুখ যন্ত্ৰণা বহু পৰিমাণে লাঘৱ হোৱাৰ লগতে চিকিৎসাৰ খৰচৰ মাত্ৰাও যথেষ্ট কমি যায় ৰোগী সময়মতে হস্পিটেললৈ আহি নোপোৱাৰ প্ৰধান কাৰণ হ'ল ৰোগ আৰু চিকিৎসাৰ বিষয়ে অজ্ঞতা আৰু আৰ্থিক দুৰৱস্থা আমাৰ স্বাস্থ্য মিত্ৰসকলে গাঁৱৰ ৰাইজৰ মাজত সচেতনতাৰ সৃষ্টি কৰে আৰু সময়মতে দিহা পৰামৰ্শ দি চিকিৎসা ব্যৱস্থা সহজলভ্য কৰি তোলাত সহায় কৰে ইতিমধ্যে ৰাইজৰ সেৱাৰ বাবে জি এন আৰ চি হস্পিটেলে বিভিন্ন আঁচনি গ্ৰহণ কৰিছে যেনে 2014 চনত পুনৰাৰম্ভ কৰা জৰুৰীকালীন তথা আঘাতপ্ৰাপ্ত ৰোগীৰ বাবে টল ফ্ৰী নম্বৰসহ 24 ঘণ্টা বিনামূলীয়া চিকিৎসা সেৱা প্ৰদান কৰা হয় এই সেৱাৰ জৰিয়তে এতিয়ালৈকে 14,000তকৈ অধিক ব্যক্তি উপকৃত হৈছে লগতে ৰোগী হস্পিটেললৈ অহাৰ বাবে বিনামূলীয়া এম্বুলেঞ্চ সেৱা পঞ্জীয়ন আৰু চিকিৎসকৰ পৰামৰ্শৰ বাবে ৰোগীয়ে কোনো ফিজ দিব নালাগে চিটি স্কেন এক্স ৰে ই চি জি কৰি অন্যান্য বহুতো তেজৰ পৰীক্ষা জৰুৰীকালীন ৰোগীয়ে বিনামূলীয়াকৈ লাভ কৰে ইয়াৰ উপৰিও এই 24 ঘণ্টাৰ ভিতৰত চিকিৎসা গ্ৰহণ কৰা ৰোগীলৈ 35 বিধ দৰৱ বিনামূলীয়াকৈ যোগান ধৰাৰ ব্যৱস্থাও কৰি আহিছে দুৰ্ঘটনাগ্ৰস্ত বা জৰুৰীকালীন বহুত ৰোগীক হস্পিটেলত ৰখা প্ৰয়োজন হয় এনে অৱস্থাত ৰোগীক হস্পিটেলৰ প্ৰথম 24 ঘণ্টাৰ বিচনাৰ ভাড়াও দেখাই দিয়া হয় বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ পৰিসৰে চিকিৎসা সেৱাৰ খৰচ আকাশমণি কৰিছে এনে পৰিস্থিতিত ৰাইজক সকাহ দিয়াৰ চিটি স্কেন এম আৰ আই এনজিঅ'গ্ৰাফি আদি পৰীক্ষা সমূহ জি এন আৰ চি হস্পিটেলত 2014 চনৰ পৰাই অতি কম খৰচত কৰি অহা বাবে হাজাৰ হাজাৰ ৰোগী উপকৃত হৈছে ৰাইজৰ প্ৰতি আমাৰ যি দায়বদ্ধতা তাক সুচাৰুৰূপে পালন কৰাত আপোনালোকৰ সহায় সহযোগিতা তথা উৎসাহে আমাক সদায় অনুপ্ৰাণিত কৰি আহিছে আশা কৰোঁ অনাগত দিনবোৰতো আপোনালোকে আমাক আগৰ দৰে আপোনালোকৰ মৰম চেনেহ আৰু উৎসাহেৰে অনুপ্ৰাণিত কৰি ৰাখিব যাতে জি এন আৰ চি পৰিয়ালে সদায় আৰ্থজনৰ সেৱাত নিজকে উৎসৰ্গিত কৰি ৰাখিব পাৰে আপোনালোক আটাইলৈ পুনৰ আন্তৰিক ধন্যবাদ জনাই মই মোৰ বক্তব্য সামৰণি মাৰিম ধন্যবাদ